না না আজি গাড়ী নাই, একদম পাবলৈ নাই, সব ডিব্ৰুগড় গৈছে, পি এম মিটিং আছে দেই। ৰাইজৰ বহুত দিগদাৰ হৈছে আজি, মানুহ যথেষ্ট ৰৈ আছে ইফালে সিফালে, বহুত আছে। অঁ ইমান সময়তো সদায় গাড়ী থাকে, হয় হয়। নাই আজি গাড়ী প্ৰায়ভাগ মানে হেৰি ৰিকুৱেশ্যন দি দিলে যে গাড়ীবিলাক, সেইটো কাৰণে গাড়ী একেবাৰে কম, মানুহ পঠাবলৈ বৰ অসুবিধা হৈছে। গাড়ীবিলাক সব ডিব্ৰুগড় গৈছে, কিছুমান ডিপুলৈ গৈছে, পি এম অহাৰ কাৰণে। হয় মানুহৰ মানে এতিয়া অহা যাতায়াতৰ কাৰণে বিৰাট হাৰাশাস্তি হৈছে। তেজপুৰ যাবলৈ ওলাইছোঁ, গাড়ী পোৱা নাই, আজি বাছ বন্ধ, এইটো দুঘণ্টামান হ'ল ৰৈ ৰৈ আহি আছোঁ। সৰু গাড়ী নাই, এইটো কিবা মিটিং আছে বুলি শুনিছোঁ। দুঘণ্টা ৰৈ ৰৈ আহি আছোঁ আৰু, হাওঁতুলিৰ পৰা, গোলাঘাটৰ পৰা। আমি নগাঁও যাম, এতিয়া গাড়ী নাই, গাড়ীৰ কাৰণে অসুবিধা হৈ আছে, এক ডেৰ ঘণ্টামান হৈ যায়, এতিয়ালৈকে অহা নাই। এতিয়া শুনি আছোঁ বোলে ৰিকুৱেশ্যনত ধৰিছে, সেইকাৰণে অহা নাই। ৰিকুৱেশ্যন বা কালি মিটিঙৰ কাৰণে বোলে গাড়ীবিলাক ধৰিছে, সেইটোৱে, সেইকাৰণে গাড়ী নাই। তো অসুবিধা হৈছে, এতিয়া কি হয়, এতিয়া আছে বহুত মানুহ আছিলে। বুহা জামে মসজিদ আর অমৃত সিমেন্টর উদ্যোগত টাইমেটর সহযোগত তৃতীয় বুহা জামে মসজিদ শান্তি বঁটা 2022। সমাজ জীবনলৈ গুরুত্বপূর্ণ অবদান আগবহা 10গৰাকীক ব্যক্তিক সন্মানিত করা হব এই বিশেষ বঁটাৰে। পবিত্র রমজান উপলক্ষে অহা 1 মে'ত মহানগরীর আম্বাৰীস্থিত বুহা জামে মসজিদত অনুষ্ঠিত হব বঁটা প্রদান অনুষ্ঠান। টাইমেটৰ সহযোগত তৃতীয়বাৰলৈ শান্তি বঁটা প্ৰদান কৰিব বুহা জামে মসজিদ আৰু অমৃত চিমেণ্টে। জাতি ধৰ্ম নিৰ্বিশেষে 10জনকৈ ব্যক্তিক সন্মানিত কৰা হ'ব বুহা জামে মসজিদ শান্তি বঁটাৰে।